Hey friends, কি খবৰ আপোনালোকৰ আশা কৰো সকলোৱে ভালে আছে আৰু সকলোকে মই মোৰ YouTube চেনেললৈ স্বাগতম জনাইছো গতিকে friends আপোনালোকে থাম্বনেইলটো দেখি গমে পাইছে আজিৰ ভিডিওটোৰ বিষয়ে আজি মই কৰিবলৈ ওলাইছো পাৰ্টি মেকআপ লুক with this মেখেলা চাদৰ গতিকে বহুত কম প্ৰডাক্টেৰে মই কেনেকৈ পাৰ্টি মেকআপটো কৰিলো অতি কম সময়ৰ ভিতৰতে আই হোপ আপোনালোকৰ বাবে ভিডিওটো হেল্পফুল হ'ব আৰু আশা কৰো আপোনালোকে ভিডিওটো শেষলৈ চাব গতিকে বেছি দেৰি নকৰি ভিডিওটো আৰম্ভ কৰো মই মেখেলা চাদৰযোৰ পিন্ধি লৈছো আৰু ইয়াৰ পিছত আমাৰ যোনটো ফাৰ্স্ট ষ্টেপ সেইটো হ'ব টনাৰ আৰু টনাৰৰ বাবে মই ইউজ কৰিম আসলতে মই দুটা অপচন আছে এটা হল যে ডাৰ্মাডকৰ 5% গ্লাইকলিক এসিড ফেস টনাৰ গাইজ যোনটো মই I think 2 yearsৰ পৰা দি আছো যাৰ ফলত মই বহুত মানে ইয়াৰ পৰা বেনিফিটস পাইছো আৰু এইটো নৰ্মেল টু অইলি স্কিনৰ বাবে আৰু যেহেতু মই অইলি টু কম্বিনেশন স্কিনৰ ভিতৰত পৰে গতিকে মই এইটো ব্যৱহাৰ কৰো গতিকে আপোনালোকৰ যদি অইলি স্কিন বা কম্বিনেশন স্কিন তেতিয়াহলে আপোনালোকে এইটো টনাৰ ব্যৱহাৰ কৰিব পাৰে আৰু সেকেন্ড অপচনত আছে এইটো গুড ফাইভছৰ T3 ক্লিনজিং টনাৰ গতিকে এইটো এটা ভাল অপচন আৰু এইটো অল স্কিন টাইপৰ কাৰণে আৰু গাইজ টনাৰ ব্যৱহাৰ কৰাৰ মূল উদ্দেশ্য এইটোৱে যে আপোনাৰ যদি স্কিনত আপোনালোকৰ যদি স্কিনত একনি পিম্পল বা আপোনালোকৰ স্কিনটো ডিহাইড্ৰেট হৈ থাকে তেতিয়াহলে টনাৰ ব্যৱহাৰ কৰিলে বহুত মানে স্মুথ সফট হৈ যায় ফাৰ্স্ট মই টনাৰ ব্যৱহাৰ কৰিম এইটো অকমান ড্ৰাই হ'বলৈ দিম অকমান মই ব্যৱহাৰ কৰিম ময়শ্চাৰাইজাৰ গতিকে আপোনাৰ স্কিনৰ একৰ্ডিং ময়শ্চাৰাইজাৰ এপ্লাই কৰিব পাৰে ময়শ্চাৰাইজখিনি ধুনিয়াকে স্কিনত অবজাৰ্ভ হৈ গল আৰু ইয়াৰ পিছত আমি আমাৰ মানে থাৰ্ড ষ্টেপটো হল প্ৰাইমাৰ আৰু মই প্ৰাইমাৰৰ বাবে ব্যৱহাৰ কৰিম নাইকা এইটো প্ৰিমিয়াম ফেস প্ৰাইমাৰ আৰু গাইজ মই এইটো 3 বছৰৰ পৰা ব্যৱহাৰ কৰি আছো বহুত ধুনিয়া এটা প্ৰাইমাৰ আৰু আপোনালোকৰ স্কিনত যিখিনি সৰু সৰু ডাৰ্ক স্পট থাকে বা ফাইন লাইনছ থাকে সেইখিনি মানে ব্লাৰ কৰি দিয়ে আৰু ইয়াৰ পিছত যেহেতুকে আমি ফাউণ্ডেশ্যন এপ্লাই কৰিম গতিকে ফাউণ্ডেশ্যনখিনি বহুত ধুনিয়াকে ব্লেন্ড হয় আৰু এতিয়া আমাৰ ফৰ্থ ষ্টেপ হল ফাউণ্ডেশ্যন আৰু ফাউণ্ডেশ্যনৰ বাবে মই ব্যৱহাৰ কৰিম Maybelline Fit Me to Matte Plus Poreless ফাউণ্ডেশ্যন ফৰ নৰ্মেল টু অইলি স্কিন আৰু আসলতে এইটো ফাউণ্ডেশ্যন চাগে বহুতৰে আছে কাৰণ মাৰ্কেটত বহুত এভেইলেবল আৰু বহুত মানে এফৰ্ডেবল প্ৰাইচৰ ভিতৰত এই ফাউণ্ডেশ্যনটো পোৱা যায় গতিকে ফাউণ্ডেশ্যনটো মই ডট ডট কৰি গোটেই গালতে এনেকৈ লগাই ল'ম অকমান এনেকৈ ডিঙিটো অলপমান এনেকৈ লগাই ল'ব যাতে আপোনালোকৰ স্কিন কালাৰটোৰ লগত মেচ হয় ধুনিয়াকে এতিয়া মই ফাউণ্ডেশ্যনটো ব্লেন্ড কৰিম বিউটি ব্লেন্ডাৰৰ সহায়ত So friends, ইয়াৰ পিছৰ ষ্টেপটো হ'ব আমাৰ কনসিলাৰ so friends কনসিলাৰৰ বাবে মই ব্যৱহাৰ কৰিম Swiss Beauty লিকুইড কনসিলাৰ আৰু কনসিলাৰৰ কাম হল আমাৰ যিখিনি চকুৰ তলৰ অংশ মানে আন্ডাৰলাইন্সৰ যিখিনি অকমান ফাইন লাইন্স বা ৰিংকলছ বা ডাৰ্ক সাৰ্কেলছ সেইখিনি ৰিমুভ কৰাত সহায় কৰে আৰু আমাৰ কিছুমান নাকৰ এইখিনি অংশত বা আমাৰ লিপছৰ এইবিলাক অংশটো অকমান কলা কলা যিখিনি ডাৰ্ক থাকে সেইখিনি মানে হাইড কৰাত সহায় কৰে গতিকে আৰু লগতে আপোনালোকে কনসিলাৰটো আপোনাৰ যিখিনি হাই পইণ্ট এৰিয়া আছে যেনেকৈ ধৰক ফৰহেড বা ব্ৰিজ অফ দ্য নোজ বা চিন এৰিয়াছ তাতে অকমানকে এপ্লাই কৰিম আৰু এগেইন ইটো আমি বিউটি ব্লেন্ডাৰেৰে ব্লেন্ড কৰিম ফাউণ্ডেশ্যন আৰু কনসিলাৰখিনি সেট কৰিবলৈ আমি ব্যৱহাৰ কৰিম কম্পেক্ট পাউডাৰ আৰু তাৰ বাবে মই ব্যৱহাৰ কৰিম ফ্ৰেছেছ কৰ্নাৰ এইটো কম্পেক্ট পাউডাৰ গতিকে ইয়াৰ পিছত মই আইব্ৰ'খিনি সেট কৰিম আৰু তাৰ বাবে মই এইটো মাৰ্চৰ ব্ৰ পেলেট লম ব্ল্যাক একদম বহুত ব্ল্যাক শেড সেইটো আপোনালোকে ব্যৱহাৰ নকৰিব বহুত মানে বেয়া দেখি গতিকে লাইট যোনটো এইটো এনেকুৱা ধৰণৰ কালাৰটো বেছি মানে ব্ল্যাকো নহয় গতিকে আপোনালোকে এইটো কালাৰ ব্যৱহাৰ কৰিব পাৰে আইব্ৰ'খিনি ধুনিয়াকে সেট হৈ গল আৰু ইয়াৰ পিছত কৰিম আই মেকআপ গতিকে আই মেকআপ কৰাৰ আগতে আমি আইলিডটো অকমান কনসিলাৰ লগাম যাতে আমাৰ আইশ্যাডোখিনি ধুনিয়াকে ব্লেন্ডিং হয় তাৰ বাবে গতিকে কনসিলাৰখিনিও মই কম্পেক্ট পাউডাৰেৰে সেট কৰিম ধুনিয়াকে আইশ্যাডোৰ বাবে মই ব্যৱহাৰ কৰিম এনে মেকআপৰ এখন পেলেট আসলতে ইয়াত মেট কালাৰ তাৰ পিছত ক্ৰীম আৰু গ্লিটাৰী আইশ্যাডো আপোনালোকে পাব
গতিকে ইয়াৰ বাবে প্ৰথমতে মই এটা বহুত লাইট কালাৰ পিক আপ কৰিম যেনেকৈ ধৰক এই য়েল্লো আৰু অৰেঞ্জ এই দুটা কালাৰ ধুনীয়াকৈ মিক্স কৰি কিনে মই এজ এ ট্ৰানজিশ্যন কালাৰ ব্যৱহাৰ কৰিম আৰু ইয়াৰ পিছত মই এডাল সৰু আইশ্বেডো ব্লেণ্ডিং ব্ৰাছ ল'ম আৰু এইডালেৰে মই অকণমান এটা ডাৰ্ক শ্বেড ল'ম আৰু এইটো আউটাৰ ভি চকুৰ যিখিনি আউটাৰ ভি হয় তাতে এপ্লাই কৰিম ইয়াৰ পিছত মই আকৌ সেই আগৰ ব্লাছাৰেৰে গোটেইখিনি ধুনীয়াকৈ ব্লেণ্ড কৰিম ইয়াৰ পিছত আমি ব্যৱহাৰ কৰিম অকণমান চিমাৰি যিখিনি আমি মিডল অফ দ্য আইলিডত ব্যৱহাৰ কৰিম আৰু তাৰ বাবে মই এই কালাৰটো ল'ম অকণমান গল্ডেন চিলভাৰিছ টাইপৰ এই যোনটো কালাৰ আমাৰ আইশ্বেডো মেকআপটো অলমষ্ট হৈ গ'ল বহুত লাইটকৈ মই ৰাখিছোঁ আৰু ইয়াৰ পিছত এপ্লাই কৰিম আমি আইলাইনাৰ চ' এতিয়া মই অকণমান কাজল ব্যৱহাৰ কৰিম গতিকে ইয়াৰ পিছত নেক্সট ষ্টেপ হ'ব মাস্কাৰা মই মাস্কাৰাটো আপাৰ লেছ লাইন আৰু লোৱাৰ লেছ লাইন দুটাতে এপ্লাই কৰিম এতিয়া এটা সৰু বিন্দু লগাই ল'ম ব্লু কালাৰৰ চ' ফ্ৰেণ্ডছ ইয়াৰ পিছত মই ব্যৱহাৰ কৰিম কণ্টৰ আৰু কণ্টৰ এইভাবে ব্যৱহাৰ কৰা হয় যদি আপোনালোকৰ গাল দুখন অকণমান ফুলা টাইপ হয় মানে পাফি চিক্স টাইপ হয় তাক অকণমান স্মল শ্বেপ দিয়াৰ বাবে ব্যৱহাৰ কৰা হয় আৰু কণ্টৰৰ বাবে মই ব্যৱহাৰ কৰিম চুগাৰৰ এখন কণ্টৰ D4 পেলেট চ' ফ্ৰেণ্ডছ মই গালতটো এপ্লাই কৰি লোৱাৰ লগতে আপোনালোকে যদি আপোনালোকৰ ফৰহেডটো যদি অকণমান ব্ৰড টাইপৰ হয় তেতিয়াও আপোনালোকে ফৰহেডত এপ্লাই কৰিব পাৰে কণ্টৰ আৰু তাৰপিছত মই অকণমান নোজ কণ্টৰিং কৰিলোঁ আৰু ইয়াৰ পিছত মই ব্যৱহাৰ কৰিম ব্লাছাৰ আৰু ব্লাছাৰৰ বাবে মই এইখন চুইচ বিউটিৰ পেলেটখন ব্যৱহাৰ কৰিম আৰু ব্লাছাৰটো মই বহুত লাইট পিক আপ কৰিছোঁ আৰু ইয়াৰ পিছত মই এইখন ফ্ৰেণ্ড ব্ৰাছেৰে হাইলাইটাৰ এপ্লাই কৰিম আৰু হাইলাইটাৰটো মই গল্ডেন কালাৰৰ লৈছোঁ কাৰণ মোৰ মেখেলা চাদৰযোৰ অলপমান গল্ডেন আৰু তাত গল্ডেন কালাৰৰ ফুল আছে আৰু আপোনালোকে চাগে গমেই পায় হাইলাইটাৰ আমি ক'ত ব্যৱহাৰ কৰিব লাগে ব্ৰিজ অফ দ্য নোজ চিক্স এণ্ড চিন এৰিয়াজ ফৰহেড আৰু ব্ৰাউ বনত আৰু ইয়াৰ পিছত মই অকণমান ছেটিং স্প্ৰে ব্যৱহাৰ কৰিলোঁ যাতে মেকআপটো লং লাষ্টিং হৈ থাকে ইয়াৰ পিছত লিপষ্টিকটো ব্যৱহাৰ কৰাৰ আগত মই অকণমান লিপছটো মইশ্চাৰাইজ কৰিলোঁ লিপ বামেৰে আৰু ইয়াৰ পিছত অকণমান অৰ্নামেণ্টছ পিন্ধিলোঁ আৰু যিহেতু অসমীয়া বিয়াৰ বাবে এইটো পাৰ্টি মেকআপ গতিকে অসমীয়া অৰ্নামেণ্টছ পিন্ধাটো বাধ্যতামূলক বুলি মই ভাবোঁ এণ্ড ফ্ৰেণ্ডছ দিছ ইজ মাই ফাইনেল আউটকাম গতিকে আপোনালোকে জনাবচোন কেনেকুৱা লাগিছে আৰু মই হেয়াৰখিনি বহুত চিম্পল কৰি ৰাখিছোঁ যদি আপোনালোকক হেয়াৰ ষ্টাইল বিচাৰে আপোনালোকে তেতিয়াহ'লে নিশ্চয় কমেণ্ট কৰি জনাব আৰু আশা কৰোঁ ভিডিঅ'টো আপোনালোকে উপভোগ কৰি ভাল পালে চ' ৱেলকাম বেক উইথ এনাডাৰ ভিডিঅ' টিল দেন বাই এণ্ড টেক কেয়াৰ